অ বিকি, অই আমাৰ ঘৰৰ ওচৰৰ পংকজ দাৰ গাড়ীৰ ভিতৰত সাপ এটা সোমালে, কোনোবা প্ৰচেণ্ডা গেৰেজত আছে বোলে, পুৰণা ডাকঘৰৰ ফ্ৰণ্টত, চিনি পোৱানে? অঁ, তাকে মাতিছিলে, ইঞ্জিনৰ ভিতৰত সোমাই গ'ল বোলে। গা ধুৱাই নাই। অঁ ঠিক আছে, অঁ জলদি ধোৱা। চ' গম পাইছে চাগে, গাড়ী এখনৰ ইঞ্জিনৰ ভিতৰত এটা কাঢ়খলা সাপ সোমাই গ'ল বুলি কল কৰিছে জাষ্ট। চ' যাব লাগে বোলে, চাই আহোঁ। বিকিক কল কৰিছোঁ, বিকিয়ে গা ধুই আছে, তাৰপিছত গৈ চাই আহোঁ। যদি সাপটো ইঞ্জিনৰ ভিতৰত যদি বাচি আছে তেতিয়াহ'লে উলিয়াই দিম, যদি মৰিলে তেতিয়াতো উপায় নাই। দেখা পাইছে নে নাই এনে? মানে ইয়াত আছিলে খুলি দিয়ক, ইঞ্জিনত সোমালে চাগে। মই গাড়ী চলাবলৈ সাহস নহ'লে আৰু। এই একো নহয়, কাষলা সাপ যদি চিনি পাইছে তেতিয়াহ'লে টেনচন নাই। দেখা পাইছোঁ, বাৰু চাই দিয়কচোন চাই। কোনফালেদি সোমোৱা দেখিছিলে ৰবা, কথাখিনি সুধিলো দাদা আপোনালোকৰ, অলপ চাইড দি দিয়ক, আমি সোমাই লওঁ। কোনফালেদি সোমোৱা দেখিছিলে? এইফালেদি এইফালেদি ওলালে মোক প্ৰথম, হাজাল গৈ সেইকণ পালেগে। যিখন গাড়ীত সাপ সোমাইছিল বুলি ফোন আহিছিল সেইখন গাড়ীতে বৰ্তমান বিক্ৰী মই চলাই আছোঁ। এটা টেষ্ট ড্ৰাইভ কৰিছোঁ, মানে গোটেইখন তলে ওপৰে চব চালোঁ, নাই সাপটো, সম্ভৱ ৰাস্তাত মস্ত পৰি বুলি ওলাই গ'ল, নহ'লে যদি ক'ৰবাত কেপত সোমাই গৈছে এইটোতো পাত্তা নাই ন। চ' মানুহঘৰৰ ভয়টো ভাঙিবৰ কাৰণে, যিহেতু কাৰখলা সাপ বুলি কনফাৰ্ম হৈছোঁ, মানুহঘৰৰ ভয়টো ভাঙিবৰ কাৰণে বিকিয়ে মই বাইক গাড়ীখন অকণমান চলাই চাইছোঁ। তাতে মানে গাড়ীত উঠিবলৈকে ভয় হৈ গ'ল, ভয় হ'বই দিয়কচোন, নৰ্মেল মানুহ এজনৰ গাড়ীত যদি সাপ সোমায় অভিয়াছলি তেখেতে গাড়ীখন, বাইকৰ তেল শেষ হ'ল, গাড়ীখন লৈ তেল দিপু আহিছোঁ, তেলটো ভৰাই লওঁ আৰু আবেলিকৈ ওলাই যাম বাৰ্ডিঙত। চাই থাকক ভিডিঅ'টো। স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্য এটা নতুন ব্লগৰ মাজলৈ। আজি আমি আহিছোঁ ডিক্ৰং নদীৰ পাৰত, আমাৰ ওচৰৰে এডোখৰ ঠাই য'ত ঠাণ্ডা দিন হ'লে বহুত খৰালি চৰাই জুম বান্ধি থাকে। চ' উইণ্টাৰ ফাইনেলি আহি গৈছে আৰু এসোপা খৰালি চৰাই এটা লাৰ্জ ফকত সন্মুখত ৰৈ আছে। চ' তাৰ ফটো ভিডিঅ'টো তুলিবলৈ আহিছোঁ আৰু বিকিয়ে বৰ্তমান কেমেৰা ফিট কৰি আছে আৰু এতিয়া আপোনালোকক খৰালি চৰাইখিনি ভালকৈ দেখুৱাই আছোঁ। আপোনালোকক বৰ্তমান যিখিনি চৰাই দেখুৱাইছোঁ এইখিনি হৈছে খৰালি হাঁহ, সকলোৰে পৰিচিত, অসমৰ সকলো জেগাতে পোৱা যায়। ইহঁতি ঠাণ্ডা দিন হ'লে এনেকৈ জুম বান্ধি থাকে আৰু গৰম দিন হ'লে ইহঁতৰ ব্ৰিডিং ছিজন আৰম্ভ হয়, তেতিয়া ইমান এটা লাৰ্জ ফকত ইহঁতক থকা দেখা নাযায়। চ' এতিয়া এই ফকটোত আপুনি জুভেনাইলো দেখা পাব, অৰ্থাৎ সৰু বাচ্চাবিলাকো দেখা পাব আৰু এডাল্ট ডাকখিনিও দেখা পাব। লেচাৰ হুইষ্টলিং ডাক খৰালি হাঁহৰ এটা ইণ্টাৰেষ্টিং ফেক্ট কৈ থওঁ যে এইবিলাক হৈছে নকটাৰ্নেল ফিডিং বাৰ্ড, অৰ্থাৎ ইহঁতি ৰাতিহে খায়। দিনত আপোনালোকে নিশ্চয় খৰালি চৰাই দেখিছে, দিনটো খেলি থাকে, সাঁতুৰি থাকে, নাদুৰি থাকে, উৰি থাকে, কিন্তু কেতিয়াও খোৱা দেখা নাপায়, কাৰণ ইহঁতি ৰাতি খায়, নকটাৰ্নেল ফিডিং বাৰ্ড হয়। আৰু মই যোৱা 3 বছৰ ধৰি এইখিনি ঠাইত খৰালি চৰাই ফটো তুলি আহিছোঁ, ভিডিঅ' লৈ আছোঁ। এইটো মোৰ 3 নম্বৰ, এইটো মোৰ 4 নম্বৰ বছৰ চলিছে এইটো ঠাইত বাৰ্ডিং কৰাৰ। যোৱা বছৰ উইণ্টাৰটো টোটেল লকডাউন হৈ আছিল, চ' এই লকডাউন টাইমটো মই এই খৰালি চৰাইখিনিৰ ফটো ভিডিঅ' তুলিয়ে মই পাৰ কৰিছিলোঁ। আৰু ইয়াৰ বাহিৰেও এই ছাইডতে থকা ডিক্ৰং নদীখনৰ পাৰত বিভিন্ন ধৰণৰ আলহী চৰাই আহে, উইণ্টাৰ মাইগ্ৰেটৰী বাৰ্ড, যিবিলাক শীতকালীন পৰিভ্ৰমী চৰাই বুলি কয় অসমীয়াত,
ঠান্ডা দিন হলে আহে আর গরম দিন হওয়ার লগে লগে উভতি গুছি যায় সেইবিলাক চৰাইও আহে সেইখিনি চৰাই তুলু আর এনেকে মই বার্ডিংৰ ভ্লগ আনি থাকিম আজি আপোনালোকক খৰালি চৰাই দেখুৱালো আর চাও যদি তে মন যায় হয়তো নদী পাৰলে গলে আর কিবা কিবা চৰাই পাব পাৰো সো ভিডিওটো চাই থাকক লেসার হুইসলিং ডাকখিনি ফটো তোলা হৈ গৈছে খৰালি চৰাইখিনিৰ ফটো তোলাৰ পিছত এতিয়া অকমান নদীখনৰ পাৰলে যাও এই নদীখনৰ পাৰতে মই এতিয়ালৈকে জীৱনত বহুত উইন্টার মাইগ্রেটরি বার্ডস ক্যাপচার করবলে সক্ষম হয়েছো সো এটাও সিদিনাখন আহি চাইছিল ব্লগ বনো নাছিল দেখিছো কিবা কিবি চৰাই আহিছে লরিয়লি সরিয়লি স্যান্ড পাইপার এবিলাক আর গ্রিন শ্যাঙ্ক এনেকুৱা চৰাইবিলাক অহা দেখা পাইছো সো এয়া এইখিনি জায়গাত হৈছে ইয়াতে আছে খৰালি চৰাইখিনি এইফালে আছে দিক্রং নদীখন আর এই দিক্রং নদীৰ হে সিটো পাৰতে চৰাই কিছুমান আহে সো সেইখিনি চৰাই চাবলৈ যাওঁ যদি পাওঁ কিবা কিবি তুলিম বলক ওচৰলে বেছি ওচৰলে গ'লে উৰি গুচি যায় ন মেইন প্ৰব্লেমটো সেইটোৱে সেইকাৰণে বহুত সন্তৰ্পণে যাব লাগে যিমান পাৰি ক্লজত যাব পাৰিলে ভাল আৰু লগতে এইটোও ধ্যান ৰাখিব লাগে যে আপুনি জোখতকৈ বেছি ক্লজত গৈছে নেকি যাতে স্পেচিছটো আপোনাৰ কাৰণে ডিষ্টাৰ্ব নহয় সেইটো এটা মন কৰিবলগীয়া কথা আৰু ভাল এটা ফুটেজ অভিয়াছলি কেপচাৰ কৰিবৰ কাৰণে যিমান পাৰি ক্লজতটো যাবই লাগিব সেইকাৰণে যিমান পাৰি সন্তৰ্পণে একদম লুকাই চুকাই দৰকাৰ হ'লে চুচৰি যাওক শুই শুই যাওক কিন্তু একদম সন্তৰ্পণে যাব লাগে চ' এইবিলাক বাৰ্ডিঙৰ কিছু টিপছ হয় সো বর্তমান যেটো চৰাই মই কেমেৰাত আবদ্ধ কৰিলোঁ ইমান টাইম চুচৰি চুচৰি গৈ যেটো চৰাই মই একদম পুৰা ক্লজত গৈ ফটো ভিডিঅ' তুলিলোঁ সেইটোৰ নাম হৈছে পায়েড এভোকেট ইয়াৰ অসমীয়া নামটো মই সঠিকভাৱে নাজানো মই অসমীয়া নামটো ইয়াত লিখি দিছোঁ ইয়াত চাই লওক কাৰণ মই ঘৰত গৈ কনফাৰ্ম হ'ব লাগিব কিতাপ পত্ৰ চাই মেলি মই কনফাৰ্ম হ'ম আৰু কনফাৰ্ম হৈ ইয়াত লিখি দিছোঁ ইয়াৰ নামটো কিন্তু ইংলিছ কমন নেমটো হৈছে পায়েড এভোকেট কিন্তু কিছুমান ডিষ্টাৰ্বেঞ্চ হৈ আছে এই মানুহজনলৈ চাওক এই মানুহজনে পগলা নিচিনাকৈ চিঞৰি আছে ইমান কৈছোঁ নিচিঞৰিব নিচিঞৰিব এইবিলাকে ডিষ্টাৰ্বেঞ্চ মানুহৰ ইণ্টাৰফিয়াৰ নেচাৰেল হেবিটেটত যে এইবিলাকেই চ' যিবিলাক কাৰণত মানে কিছুমান স্পেচিছ ডিষ্টাৰ্ব হৈ পেলাই ডিক্ৰিজ হৈ যাবলৈ লৈছে বা কিছুমান লোকেশ্যন পৰিত্যাগ কৰিবলৈ লৈছে সকলো জেগাতে হিউমেন ইণ্টাৰফিয়াৰ হ'লে মানে এইবিলাকেই প্ৰব্লেম হয় এতিয়া চাওক নদী পাৰত কিমান ধুনীয়া ঠাই ইয়াতে মাইগ্ৰেটৰী বাৰ্ডছবিলাক আহে যদি ছাইডতে আহে ইয়াত যদি মানুহে হুলস্থুল কৰে চিঞৰবাখৰ কৰে পিকনিক কৰে ইয়াতে যদি গোটেই প্লাষ্টিক পলিথিন চব পেলায় তেনেহ'লে ক'ত ক'ত যাব ক'ত আহিব ক'লৈ এইবিলাকেই প্ৰব্লেম কিছুমান অলৰেডি উইণ্টাৰ মাইগ্ৰেটৰী বাৰ্ডছবিলাক আহি গৈছে ভাল লাগিছে সেইকাৰণে উইণ্টাৰ কাৰণে ৱেইট কৰি থাকোঁ আৰু ফাইনেলি উইণ্টাৰ আহি গৈছে বেলি পূৰা হেলনীয়া হৈছে এইটো পূৰা পাৰফেক্ট টাইম হয় বাৰ্ডিঙৰ কাৰণে মৰ্ণিং টাইমটো পাৰফেক্ট হয় আৰু এইটো টাইম পাৰফেক্ট হয় তাৰ বাকী কালচোৱা পোহৰটো একদম ওপৰত থাকে ন চ' সেইটো টাইম ইমান এটা ঠিক নহয় বাৰ্ডিঙৰ কাৰণে বিকি আহিছে ইউ ইণ্টাৰেষ্টেড বাৰ্ডিঙৰ প্ৰতি লাহে লাহে আৰম্ভ কৰিছে ইউ বাৰ্ডিং কৰা চ' এইটো ছিজন আমি দুটাই ভালকৈ কিছুমান বাৰ্ডিং কৰিম ছিৰিয়াছ বাৰ্ডিং ব্লগ আনি থাকিম আপোনালোকে চাই থাকিব চ' আজিৰ ভিডিঅ'টোত কেনেকৈ উইণ্টাৰ বাৰ্ডিং কৰোঁ তাৰ অকণমান থুলমূল এটা আভাস দেখুৱালোঁ আপোনালোকক আৰু প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চ দেখুৱালোঁ প্ৰেক্টিকেলি কেনেকৈ বাৰ্ডিং কৰোঁ সেইটো অকণমান দেখুৱালোঁ আজি কি পালোঁ বুলি ক'বলৈ গ'লে এটা পায়েড এভোকেট পাই গ'লোঁ যিটো কমপ্লিটলি আনএক্সপেক্টেড আছিল
যোৱা উইন্টাৰটো মই কমপ্লিটলি এইখিনি ঠাইতে কটাইছোঁ বুলি ক'ব পাৰি, কিন্তু মই পায়ে দেৱকেট দেখা নাছিলোঁ। চ' এইবাৰ প্ৰথমবাৰৰ কাৰণে হয়তো আহিছে বা কেইবছৰমানৰ মূৰত, বহু বছৰৰ মূৰত আহিছে পায়ে দেৱকেট। চ' ভাল লাগিছে। চ' জাষ্ট নাও এটা কল আহিলে যে এটা বাকৰাজ খাপ ওলাইছে বেণ্ডেড ক্ৰেট, দোকান এখনৰ সন্মুখত ৰৈ আছে। মানুহবিলাকে বহুত ভীতিগ্ৰস্ত হৈ আছে, ভয় খাইছে। একচুৱেলি ঘৰৰ ভিতৰত নাথাকিলে আমি কেতিয়াও সাপ ৰেস্কিউ নকৰোঁ, কিন্তু এনেকুৱা ধৰণৰ কিছুমান চেলেঞ্জ আহি যায়। এতিয়া মানুহঘৰে বাৰম্বাৰ কল কৰি আছে যে সাপটো অকণমান আঁতৰাই দিব লাগে, কাৰণ দোকানৰ সন্মুখতে ওলাই আছে, কাষ্টমাৰ আহিবলৈ অসুবিধা হৈছে। চ' আহিছোঁ বিকিৰ ঘৰলৈ। বিকিয়ে বৰ্তমান এয়া হুক চুক লৈ আনিছে। আন্ধাৰ দেখা পাব নে নাপাব নাজানো। এয়া হুক বেগ, এয়া হুক আৰু বেগ ৰেস্কিউত যাওঁ বুলি ওলাইছোঁ। চ' হুক বেগ পাইপ এইবিলাক আমি ইনষ্ট্ৰুমেণ্টবিলাক লৈ লৈছোঁ। চ' সাপটোক অকণমান আঁতৰাই থৈ আহিম, কাৰণ বাৰে বাৰে কল কৰি আছে। চ' চাই থাকক ভিডিঅ'টো শেষলৈকে। ক'ত আছে? ব্লক কৰিবা আপোনালোক, অলপ চাইড দিব, বিষ থকা খাবে ঘপকে দলিয়াই দিবলগীয়া হলে, কামুৰিব আহিলে আমি দলিয়াই দিম। তুমি ধৰি থাকিবা এনেকে, পোহৰ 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 লাগিব। পিংকু তুমি পোহৰটো মাৰা। ক'ত আছে বেগ পাইপ? ক'ত থৈছা? তাতে আছে। তুমি এনেকে ধৰি থাকিবা, মই উলিয়াই আছো। তুমি কোনখনত থৈছা সেইটো কোৱা। মুকলি নোসোমাব বে, নালাগে, ঠিক আছে। তাক উঠোৱাচোন তুমি, খোজকোৱা, উঠোৱা উঠোৱা, নালাগে নালাগে, নিজে ওলাই আহিবহি, উঠাই থাকা। মোক কিবা দল হুক দিয়াচোন কোনোবাই, মোকো চাই দিয়াচোন ক'ত আছে দল হুক। এইখিনিতে ক'ৰবাত চাই দিয়াচোন, পটাপট হুকডাল বা কিনিব লাগিব। একো নাই না, একো নাই একো নাই একো নাই একো নাই ধৰা। মুখখন ওচৰত চাপ বান্ধি দিবা, এইটো উঠোৱা, উঠপলে উঠোৱা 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 উঠোৱা, বছ বছ বছ, আহিব দিয়া। অঁ বছ বছ বছ, এ হে যাব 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 যাব, বেগ কৰিব নিদিবা নিদিবা নিদিবা, বেগটো হুকডালি গ্ৰেপ কৰ। যাব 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 যাব,
So I'm a banded crate to rescue Korilu. Etu eta hoise one of the most venomous snake found in Assam. এটো অতি খুব বিখাক্ত সাপ হয় মানুহে ভুল করে কারণ ই বহুত নিমাখিত হয় বহুত শান্ত প্রকৃতির হয় পটকে নাকামুড়ে সেই কারণে মানুহে ইয়াক নন ভেনমাস বা অবিখাক্ত বলে ভাবে কিন্তু নহয় ই বহুত বেশি বিখাক্ত সাপ আর সেই কারণে আমি যিমান পাৰো প্রিকশনারি মেজার্স লৈছো আমি ইভেন রেস্কিউ করে অনা বেগটো হুকত দাঙি আনিছো যাতে সি কোনো চান্স আমি এৰিব নোখোজো যাতে সি বেগৰ ভিতর পৰা আমাক বাইট কৰিব নোৱাৰে এই প্রিকশনারি মেজার্সখিনি লওয়াটো খুবই গুরুত্বপূর্ণ যিবিলাক আমি দেখাব খোঁজো এতিয়া আহিছো এতিয়া বিকি রিলিজ কৰি দিয়া স্নেকটো আমি এটা রিলিজ করব খুঁজেছো ইয়াক ন্যাচারাল হেবিটেটত অন দি স্পট যিখিনি জায়গাত রেস্কিউ করেছিল তারপর প্রায় 100-150 মিটার দূরত অকমান পথার এখন আছে তাতে আমি রিলিজ করে দিছো ইয়াক এতিয়া ফাইনেলি রিলিজ করা হয়ে গেল আর আজির ব্লগটা ইমানতে সামরণি মারিছো যদিহে ভিডিওবিল চাই ভাল পাইছে তাহলে চ্যানেলটি সাবস্ক্রাইব করব আর ভিডিওটি লাইক করব আকো পুনের একটা নতুন ইন্টারেস্টিং ভিডিও ব্লগ পড়া সারে আজিলো আহিছো ধন্যবাদ।